হেল্ল' এভৰি ওৱান, গুড মৰ্ণিং। নতুন এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। নিউ লোকেশ্যনৰ পৰা উঠাওঁ টু ব্লগ ষ্টাৰ্ট কৰিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব। আৰু এইফালে মোৰ মানে গ্লাছৰ বস্তুখিনি খুলিবলৈ বাকী আছে, চ' ভাবিছোঁ সেইখিনি খোলোঁ আৰু কিমানখিনি ঠিকে থাকে আছে নে ডেমেজ হৈছে সেইখিনিও চেক কৰোঁ। লগতে আপোনালোককো দেখাওঁ আৰু কেনেকৈ আনিছিলোঁ সেইখিনিও কৰোঁ। মোৰ ভিডিঅ' ক্লিপ এটা কৰি থোৱা আছে, চ' সেইখিনি এড কৰিম বুলি ভাবিছোঁ। আশা কৰোঁ ব্লগটো কণ্টিনিউ কৰিব আৰু ভাল পাব। ঠিক আছে, তেতিয়াহ'লে ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ। আৰু এইফালে ইয়াক ছানডে স্পেচিয়েল ডাঙৰ মাছখিনিৰ লগতে টিঙৰ মাছ কেইটামানো আনিলে। এইকেইটা মাছ যে বাচিবলৈ বৰ এটা সহজ নহয়, কিন্তু কেঁচিখানে অকণমান সহজ কৰি পেলালে। যিহেতু মাছখিনি বাচিবলৈ অকণ সময় লাগিব, সেইখিনি সময়তে আমাৰ সৰু সৰু পেকেজখিনি অকণমান দেখালোঁ কেনেকৈ কিমান কষ্ট কৰি আমি বোলে এয়া বস্তুবোৰ পেক কৰিছিলোঁ। আৰু এইফালে ইয়াৰ এইটো মস্ত ডাঙৰ বাকচটো দেখিছে যে ইয়াতে বস্তুবোৰ সোমাই আনিছিলোঁ। আৰু কেনেকৈ আনিছিলোঁ কি কৰিছিলোঁ অকণমান দেখাইছোঁ। ইয়াত সেইখিনি পেকিং খোলা নাছিলে, সেইখিনি এনেকৈ দিয়া হৈছে। আৰু যিবোৰ খুলিছিলোঁ অকণমান ইউজ কৰিছিলোঁ এইবোৰ। ইয়াত এনেকৈ গোটেই ঘৰখন চাৰিওপিনে বস্তুৰে ভৰি আছে এতিয়া। চ' এইবোৰ আমাৰ সৰু সৰু পেকাজকেইটাও অকণমান হেল্প কৰিছিলে আমাৰ টিকলাকেইটাই পেকিং কৰাত। আৰু আনফালে মানুহজনী চিঞৰি আছে, হ'ব দিয়া তোমালোকে বাদ দিয়া, পেকাজ আহিলে পেক কৰিব। আনফালে মই কৈছোঁ হ'ব দিয়ক, যোৱাবাৰ ট্ৰান্সফাৰৰ সময়ত পেকাজে পেক কৰাৰ পিছতো বহুতকেইটা বস্তুৱে ভাঙি থাকিলে। চ' অকণমান কষ্ট হ'লেও যিহেতু আমি হাউচ ৱাইফ হয়, হাউচ ৱাইফখিনিৰ ইউটেনচেলছখিনিৰ লগত বেলেগ এটা সম্পৰ্ক থাকে, সেইখিনি মতা মানুহে বুজি নাপাব। চ' যিমানখিনি কষ্টৰ মাজেৰে হ'লেও নিজৰ কামখিনি কৰিবলৈ চেষ্টা অকণমান কৰিছিলোঁ। পেকিং খুলিবলৈ ষ্টাৰ্ট কৰিলোঁ। ইয়াত এতিয়া মোৰ খোলা ষ্টাৰ্ট কৰিছোঁ, কি হৈছে কি নহৈছে প্ৰায় মই আধাখিনি গম পালোঁ যে ইয়াতে মোৰ একো বাচন ভঙা চিঙা হোৱা নাই। আৰু এইফালে ইয়াৰ চাওক, ইয়াৰ একমাত্ৰ কাৰণ হৈছে পুৰণা টি শ্বাৰ্টখিনি। পুৰণা টি শ্বাৰ্টবোৰে বহুত বেছি হেল্প কৰিলে, য'ত নেকি বাচন বৰ্তনবোৰ অকণ ক্ৰেক এটা অহা নাই। ইয়াৰ ধুনীয়াকৈ বাচনবোৰ যেনেকৈ পেকিং কৰিছিলোঁ তেনেকৈ আছে। চ' বহুত বেছি গুড আইডিয়া হয় এইটো পুৰণা কাপোৰখিনিৰে পেকিংটো, য'ত নেকি কাৰ্টুনেও এইটো কাম কৰিব নোৱাৰে। পুৰণা কাপোৰখিনি যিটো হেল্প কৰিলে, ইয়াৰ পুৰণা যিবোৰ কাপোৰ আছিলে ইহঁত দুটা, সেইবোৰেও এনেকৈ ধুনীয়াকৈ মই পেকিং কৰিছিলোঁ, য'ত নেকি অকণমানো জাৰ্কিং নোহোৱাকৈ ধুনীয়াকৈ। সেইকাৰণে এইফালে ইয়াত লাগি থাকোঁতে সেই মাছখিনি বনাবলৈ আছে। এইফালে মাছখিনি বনাবলৈ নহ'লে ড্ৰাই ফ্ৰাই কৰি থৈ দিলোঁ। এইফালে আধামান ৰাখি থৈ দিছে, ৰাখিলে কিবা এটা কৰিব লাগিব। আৰু এইফালে ইয়াত ডাঙৰ মাছখিনি যিহেতু এইখিনি বনালে অকণমান আগবঢ়ালে, যিহেতু মই অকণ কামত লাগি আছিলোঁ। চ' এইফালে খানাও প্ৰায় ৰেডি হৈ গৈছে আমাৰ। আৰু এইফালে ইয়াত আমাৰ গুৰিয়াজনীৰ ফ্ৰেণ্ড নোহোৱা হৈছে, ইয়াতে তাই ইয়াৰ পুতলাটোকে তাই মেকআপ আৰ্টিষ্ট বনিছে তাই আজি।
চ' এইবোৰ কৰি আছে, অকলে অকলে খেলি আছে। আৰু এফালে এয়া আমাৰ খানা ৰেডি হৈ গ'ল, চিম্পল দুপৰীয়া সাজ, কিন্তু খাবলৈ টেষ্টি আছিলে। এয়া মাছৰ জোল আৰু এইফালে বইল দালি আৰু ৰঙালাও ৰাগ কেইটামান আছিলে, মাছৰ মূৰ দি পেলাই খাৰ বনাইছিলোঁ অকণমান, আৰু এইফালে টিঙৰা মাছখিনি ড্ৰাই ফ্ৰাই পিঁয়াজ দি পেলাই। চ' ইমানেই আছিলে আজি দুপৰীয়া সাজটো, আৰু আজি ব্লগটো ইমানতে সামৰিছোঁ। কোনো লগ পাম নতুন এটা ব্লগৰ সৈতে। ত' প্ৰীতিসকলে চবে বহুত বহুত ধন্যবাদ। ত' আজিলৈ ইমানেই, বাই বাই।